আপুনি চাইছে City 18 হৰি ধনৰে মুখৰিত মহানগৰীৰ প্ৰতিটো নামঘৰ ৰাজ্য বিভিন্ন স্থানৰ লগতে গুৱাহাটী মহানগৰীটো ভক্তগণ ৰাইজে পালন কৰিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি মহানগৰীৰ প্ৰতিগৰাকী ভক্তৰ লগতে ধুতি পিন্ধি নামঘৰত সেৱালৈ নাম প্ৰসংগত অংশললে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে মহানগৰীৰ নামঘৰে নামঘৰে গুঞ্জৰিত ভক্তি ৰসৰ অমিয়া ফুল নামঘৰত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ নাম প্ৰসংগ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি উপলক্ষে ৰাজ্যৰ নানান প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ নামঘৰসমূহত শুনা গ'ল গুৰুজনাৰ গুণানুকীৰ্তন জগত গুৰুজনাৰ ৪৫১ সংখ্যক তিৰুভাৱ তিথি উপলক্ষে দিছপুৰ লাজগেটস্থিত শ্ৰীমন্ত শংকৰদেৱ নামঘৰত উপস্থিত হয় ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস পূৰ্ণ অসমীয়া সাজপাৰ পৰিধান কৰি নামঘৰত সেৱালৈ ভকত সভাৰ সৈতে ৰঞ্জিত দাসে অংশগ্ৰহণ কৰিলে নাম প্ৰসংগত সমস্ত বিষয় আমাক দি গৈছিলে ভাষা কৃষ্টি সংস্কৃতি একেবাৰে সমাজ সংস্কাৰকে আদি কৰি সমাজক কেনেকুৱাকৈ আমি একত্ৰিত হ'ব লাগে সমস্ত বিষয় আমাক দি যোৱাৰ পিছত আমাক অসমীয়া জাতিক দিবলগীয়া একো বাকী নাই এয়া মহানগৰীৰ নিজৰা পাৰ নামঘৰ ১৯৬৬ চনতে আইসকলৰ দ্বাৰা প্ৰতিষ্ঠিত এই ৰাজহুৱা নামঘৰটো পোৱাৰ পৰাই দেখা গ'ল এই পৰিৱেশ কি চহৰ কি গ্ৰামাঞ্চল গুৰুজনাৰ পুণ্যতিথিত এনেদৰে ভক্তিৰসত বুৰ গ'ল সকলো কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট জুৰহাটত এতিয়া ফুৰিবলৈ আহোতে একাংশ যুৱকে লগত লৈ আহে পিস্তল সাধাৰণ কথাতে ফিল্মি ষ্টাইলত গুলি চলাই ৰাজপথত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে এই সকল অস্ত্ৰধাৰী যুৱকে সিহঁতক পিস্তলৰ খেল দেখুৱাই ২ দিনত আৰু খেলজালত পৰিছে দুই যুৱক জুৰহাটৰ একাংশ যুৱকৰ হাতে হাতে অবৈধ মাৰণাস্ত্ৰ সাধাৰণ কথাতে ফিল্মি ষ্টাইলত গুলি চলাই যুৱকে ফুৰিবলৈ আহোঁতেও লগত লৈ আহে পিস্তল পিস্তলৰ খেল দেখুৱাই দুদিনত জালত পৰিল দুই যুৱক এইজন অম্লানজ্যোতি বৰা যোৰহাটৰ এক সম্ভ্ৰান্ত পৰিয়ালৰ পুত্ৰ পিতৃ ONGCৰ চাকৰিয়াল শনিবাৰে সন্ধিয়া আত্ৰাই সক্ৰিয় গুলিৰ লগতে এই .22 পিস্তলটো লৈ চহৰলৈ ফুৰিবলৈ ওলাই আহিছিল অম্লান নম্বৰ প্লেটবিহীন এই বাইকখনেৰে যোৰহাটত টহল দি থাকোঁতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অম্লানক যোৰহাট আৰক্ষীৰ অতি পৰিচিত এইজন যুৱক কাৰণ কেইবাবাৰো জেলৰ ভাগ খাইছে অম্লানজ্যোতি বৰাই ইতিমধ্যে বহু অপৰাধৰ সৈতে জড়িত হৈ পৰা অম্লানে নিয়মীয়াকৈ সেৱন কৰিবলৈ লৈছিল ড্ৰাগছ সক্ৰিয় গুলি আৰু পিস্তলসহ জালত পৰাৰ পাছত ড্ৰাগ সেৱনৰ কথা স্বীকাৰ কৰিলে অম্লানজ্যোতিয়ে কিন্তু সম্ভ্ৰান্ত পৰিয়ালৰ ড্ৰাগ আসক্ত অম্লানজ্যোতিয়ে কিয় লগত লৈ ফুৰিছিল সক্ৰিয় গুলিসহ এই পিস্তলটো ক'ৰ পৰা অম্লানে সংগ্ৰহ কৰিছিল এই মাৰণাস্ত্ৰ এই ঘটনাৰ লগতে যোৰহাট আৰক্ষীয়ে চলাইছে তিতাবৰত সংঘটিত গুলীচালনাৰ ঘটনাৰ তদন্ত শুকুৰবাৰৰ সন্ধিয়াৰ ঘটনা তিতাবৰৰ তৃতীয় অসম আৰক্ষী বেটেলিয়নৰ সন্মুখত কথা পাতি আছিল কেইজনমান যুৱকে হঠাৎ এখন বাইক আহি ৰ'ল যুৱক কেইজনৰ কাষত ফিল্মি ষ্টাইলত বাইকৰ আৰোহীয়ে উলিয়াই ল'লে পিস্তল মুহূৰ্ততে গৰজি উঠিল যুৱকৰ হাতৰ পিস্তল গুলীয়ে ভেদ কৰি গ'ল ৰঞ্জন বৰুৱা নামৰ যুৱকজনৰ সোঁ ভৰিৰ আঁঠু अपना ही राहतन आइले पालसाल रे इसलिए काटो सो रोल बेसिक नि आइलो तापा पटक के अपना बाइक फुटिले बाइकर सका फुटिले বুলি ভাবিলো আমি তো সাউন্ডটা হল শব্দটা কইলে তার পিছত আমি চালু কাহতে থকা বন্ধুবৰ্গই ততাতয়াকৈ ৰঞ্জনক ভৰ্তি কৰালে চিকিৎসালয়ত আনফালে গুলিচালনাৰ খবৰ পোৱা খন্তেক পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ধ্ৰুৱ নামৰ এই অপৰাধীটো ঘূৰাৰ ৰাগিত মাতাল হৈ থকা ধ্ৰুৱই আৰক্ষীক দেখুৱাই দিবলৈ বাধ্য হ'ল .22 পিস্তলটো লুকুৱাই থোৱা স্থান পিস্তলটোৰ লগতে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে খালী কাৰ্টিজ উদ্ধাৰ কৰে সম্প্ৰতি এই গুলীচালনা ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে যোৰহাটৰ পৰা কেমেৰাত পূৰ্ণবিকাশৰ সৈতে গৌতম বৰা নিউজ18 অসম নৰ্থ ইষ্ট তীৰ্থনগৰী হাজত পুঠিমাৰী আৰু ভৈৰাতুলা নৈৰ খহনিয়াৰ কবলত এটাৰ পিছত আন এটা অঞ্চল নিখা বৰষুণৰ ফলত বাঢ়ি অহা পুঠিমাৰী আৰু ভৈৰাতুলা নৈৰ তাণ্ডৱে হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে এই অঞ্চলটোত বৰ্তমান নিখিয়ে হোৱাৰ পথত 2 নং কোলমাৰী গাঁও বিঘাই বিঘাই উছন হৈছে ভূমি কৃষি ভূমিটো বাদে ঘৰৰ মাটি ভেটি উছন হৈছে এই ভয়ংকৰ খহনিয়া থানবান হৈ পৰিছে বহুকেইটা পৰিয়াল যোৱা কেইবছৰত অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰৰ ভেটি ইতিমধ্যে নদীৰ বুকুত জাহ গৈছে ঘৰবাৰী নদীৰ বুকুত জাহ যোৱাৰ পিছতে হাহাকাৰ অৱস্থা হৈছে কোলমাৰী গাঁৱত ইমানৰ পিছতো ৰাইজৰ খবৰ লবলৈ আহৰি নাই জনপ্ৰতিনিধিৰ নদীৰ বুকুত ঘৰ দুৱাৰ সকলো হেৰুৱাৰ পিছত এতিয়া দিশহাৰা হৈ পৰিছে বহুকেইটা পৰিয়াল পুণ্যতীৰ্থ অষ্টক্লান্ত দেৱালৰ গুহাত ভূমিস্খলনত মাৰগল গুহাৰ মুখ মাৰ যোৱাত দুখিত হৈ পৰিছে মন্দিৰৰ পূজাৰীৰ লগতে দৰ্শনাৰ্থীসকল প্ৰবাদ অনুসৰি অষ্টক্লান্ত কুলমৰ জনাৰ্দন মন্দিৰৰ সমীপৰ তিনি গুহাত আশ্ৰয় লৈ তপস্যা কৰিছিল এজন ব্যক্তিয়ে অষ্টতীৰ্থ ক্ষেত্ৰ ভগৱান শ্ৰীকৃষ্ণৰ পুণ্যপথ স্মৃতি বিজড়িত তথা বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ সংৰক্ষণৰ দাবী কৰিছে সকলোৱে এই গুহাত এটা ঋষিমুনি আছিল আগতে তেনেকে এটা নহয় দুটা তিনিটা গুহা আমাৰ এই কুলম জনাৰ্দন মন্দিৰৰ ওচৰত আমি প্ৰত্যক্ষ কৰিছোঁ কিন্তু আমি ইয়াৰ এই গুহাবিলাক একাধিক্ৰমে অলপ খহি ভূমিস্খলনৰ খহি অহা আমি পৰিলক্ষিত হৈছিলোঁ প্ৰবাল বৰষুণ আৰু এই ঢিলা মাটি যিটো মৰাশিল এই শিলৰ খহনীয়া ভূমিস্খলন হৈ এটা পৰহি দিনাখন এটা গুহা আমাৰ প্ৰায় বন্ধ হৈ গল পাগলাদিয়া নৈৰ মথাউৰিৰ পাৰৰ হাবি জংগলৰ মাজৰ এটা ভঙা জুপুৰিত বসবাস কৰে এজন বৃদ্ধজনৰ নাম ধৰণী প্ৰসাদ দাস নলবাৰীৰ পাগলাদিয়াৰ মথাউৰিৰ পাৰত অৱস্থিত বালাকুছি গাঁৱত এইদৰে এগৰাকী বৃদ্ধই বহু বছৰ ধৰি বসবাস কৰি আহিছে পৰিৱৰ্তনৰ শ্লোগান দি দিছপুৰ দখল কৰা চৰকাৰৰ চকুত নপৰিল বৃদ্ধজনৰ ওপৰত যি সময়ত ৰাজ্য চৰকাৰে উন্নয়নৰ ঢাক ঢোল বজাইছে উন্নয়নৰ কথা কৈছে তেনে সময়তে এইজন বৃদ্ধ লোকৰ বক্ষস্থান দেখিলে এবাৰ আপুনিও ভাবিবলৈ বাধ্য হ'ব যে উন্নয়নে সাধাৰণ জনতা কিমান স্পৰ্শ কৰিছে আনকি জিলা প্ৰশাসন তথা স্থানীয় বিধায়ক তথা জনপ্ৰতিনিধিৰ আজিলৈকে চকুত নপৰিল এইজন বৃদ্ধ সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াব আমাৰ সংবাদদাতা ত্ৰিদীপ কলিতাই এই মুহূৰ্তত মই উপস্থিত আছো এটা বিশেষ জুপুৰিত আৰু এই জুপুৰিটোৰ দৃশ্য আমি দেখুৱাম কিন্তু তাৰ প্ৰথমতে জুপুৰিটোৰ যিগৰাকী মূল ব্যক্তি সেই ব্যক্তিগৰাকীৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম কেও কিছু নোহোৱা এই ব্যক্তিগৰাকীয়ে এই ভগা জুপুৰিটোতে দিন অতিবাহিত কৰিছে নাম হৈছে ধৰণী প্ৰসাদ দাস 70ৰ ঊৰ্ধৰ এই ব্যক্তিগৰাকীয়ে এনেদৰে এই ভগা জুপুৰিতে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আমি ভিতৰৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সহযোগী বাবুৱে দেখুৱাইছে আমি ভিতৰৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো এনেদৰে এই ভগা জুপুৰিটোত পানীৰ মাজত উপঙি আছে আৰু পানীৰ মাজত এই জৰাজীৰ্ণ জুপুৰিটোতে এতিয়া জীৱন অতিবাহিত কৰিছে এই গৰাকী বৃদ্ধাই আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম কিছু অসুবিধা হৈছে আসলে ভিতৰ ভাগত প্ৰৱেশ কৰাত কিন্তু আমি চেষ্টা কৰিছো আৰু যিগৰাকী ব্যক্তি ধৰণী প্ৰসাদ দাস তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছো আপুনি কিমান বছৰ ধৰি ইয়াত এনেকৈ আছে আজি 2 বছৰ হ'ল Our yet Takiborg Mandin Hole upon a Bolagus Takiborg Mandin Hole. Both have Bodinus, Tinihaki man here. Bobo Sorisi. Bobo Sorisi. Upon a Namtu? Namtu Tarni Posadas. Toroni Posadas. A Kikam Koreapuni. My and I Docano was a Kiba, Kibaki. I got a Pony Pandukan Dissile. Docano was হয় আগতে পান দোকান দি জীৱন নিৰ্বাহ কৰিছিল এই গৰাকী ব্যক্তিয়ে মোৰ সহযোগী বাবুক মই ভিতৰৰ পৰিবেশটো দেখাবলৈ আহ্বান জনাইছে কদৰ্যময় পৰিবেশ আৰু কদৰ্যময় পৰিবেশতে এনেদৰে এখন বিছনা আৰু এই বিছনাখন পানীৰ ওপৰত উপঙি আছে আৰু এনেদৰে জীৱন অতিবাহিত কৰিছে মই পুনৰ কৈছো থকাৰ কোনো পৰিবেশ নাই আচলতে এনেদৰে যে মানুহ থাকিব পাৰে হেয়া হয়তো কল্পনাও কৰিব নোৱাৰি আপোনাক চৰকাৰীভাৱে কোনো ধৰণৰ সহায় সহযোগ কৰা নাই লিখছি আকৌ কৰা নাই খৰচৰ অহা নাই নাই দিয়া নাই এনে লিখছি কিয় নিদিয়ে খৰচ খৰ পকনে দিলে কি দিব পইচা নিদিলে নিদিয়ে হজুকি বাবুয়ে দেখুৱাইছে যদি সম্ভৱ হয় এই ইয়া হৈছে ৰান্ধনি হাল ইয়াতে ৰন্ধা বঢ়া কৰে এই কদৰ্যম পৰিবেশত ৰন্ধা বঢ়া কৰে আৰু আনফালে হৈছে খোনি কথা হেইখন বিছনাত তেখেতে নিখাত কটায় আৰু তেখেতৰ বৃত্তি বুলিবলৈ আমাৰ আমি জনাত তেখেত এতিয়া মাছ মাৰে আৰু মাছ বিক্ৰী কৰি খায় মাছ মাৰে আপুনি মাছ এই বৰফিলি বাও হ্যাঁ আৰু হে বিক্ৰী কৰে এই বিক্ৰী কৰো না আমাৰ মই বৰফিলি মাছ না কম খাও কৃষ্ণং ৰাষ্ট্ৰীয় খাইপথৰ মথা যি পাগল দিয়া নৈ আছে পাগল দিয়া নৈৰ মথাউৰিৰ কাষেৰে আহি এক লুংলিঙিয়া বাতৰি আমি আহিছিলো আহি আমি এই স্থানত এই বাসগৃহটোত এই জুপুৰিটোত ভঙা জুপুৰিটোত উপস্থিত হৈছিল আৰু আমি আহি যেতিয়া প্ৰত্যক্ষ কৰিছিলো হসাকৈ এক হৃদয় বিদাৰক দৃশ্য এই ভঙা জুপুৰিত এনেদৰে পানীৰ মাজত যে মানুহ থাকিব পাৰে হেয়া আচৰিত যেন লাগিল হেয়া হত্য পুনৰ সংঘটিত হল মৰেল পুলিচিংৰ ঘটনা পৰপুৰুষৰ সৈতে সম্পৰ্ক ৰখাৰ অভিযোগত গাঁওবাসীয়ে আত্মীয়ক খুটাত বান্ধি অত্যাচাৰ কৰিলে গৰাকী মহিলাক মেঘালয়ৰ উত্তৰ গাৰু পাহাৰ জিলাৰ বাজেংডুৱাত সংঘটিত হল এই ঘটনা আকো মৰেল পুলিচিং গৰাকী অসহায় মহিলা পিছফালে দুহাত বান্ধি অত্যাচাৰ চলাইছে মহিলা গৰাকী কেছিৰে খলপা খলপিকৈ কাটিছে মূৰৰ চুলি তাৰ পাছতেই এগৰাকী মহিলাই লপাথপা দিছে অসহায় মহিলাগৰাকী পিছফালে দুহাত বন্ধা মহিলাগৰাকীয়ে কোনোমতে নপৰাকৈ ভাৰাসাম্য ৰাখিছে আৰু কোনোবাই মহিলাগৰাকীক কৰা অত্যাচাৰ চলোৱাৰ সমগ্ৰ দৃশ্য বন্দী কৰি ৰাখিছে মোবাইল কেমেৰাত মেঘালয়ৰ উত্তৰ গাৰু পাহাৰ জিলাৰ বাজেংডুঙাৰ এই ঘটনা মহিলাগৰাকীক হাত বান্ধি মাৰধৰ কৰা লোকসকল আন কোনো নহয় আত্মীয় আৰু গাঁওবাসী মৰেল পুলিচিংৰ বলি হোৱা মহিলাগৰাকী বিবাহিত আৰু দুটা সন্তানৰ মাতৃ মহিলাগৰাকীৰ বিৰুদ্ধে পৰপুৰুষৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ অভিযোগ দুদিন পূৰ্বে পৰপুৰুষৰ সৈতে এটা আপত্তিজনক ভিডিঅ' ভাইৰেল হোৱাৰ পিছতেই ক্ষুব্ধ হৈ পৰিছিল পৰিয়ালৰ লোকসকল এই ভিডিঅ'টোক লৈ আত্মীয় তথা গাঁওবাসীয়ে আইন হাতত তুলি ল'লে পিছফালে দুহাত বান্ধি মাৰধৰ কৰিলে মহিলাগৰাকীক মৰেল পুলিচিংৰ এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতো মেঘালয় পুলিচে আটক কৰা নাই ঘটনাৰে জড়িত এজন লোককো দুধনৈৰ পৰা অৰূপ নাথৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাতৰি শেষ অংকলৈ যোৱাৰ পূৰ্বে এইখিনিতে পুনৰবাৰ সময় হৈছে খন্তেক বিৰতিৰ উভতি আহিছো বাতৰি মাজলৈ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ কালৰাজ মিশ্ৰ ৰাজস্থানৰ নতুন ৰাজ্যপাল হিমাচল প্ৰদেশৰ ৰাজ্যপাল আছিল মিশ্ৰ কল্যাণ সিঙৰ স্থলাভিষিক্ত কালৰাজ মিশ্ৰ হিমাচল প্ৰদেশৰ নতুন ৰাজ্যপাল বন্দাৰু দত্তাত্ৰেয় তেলেংগানাৰ নতুন ৰাজ্যপাল ডক্টৰ তামিলিচাই সাউন্দৰৰঞ্জন তামিলনাডুৰ বিজেপিৰ সভাপতি আছিল ডক্টৰ তামিলিচাই সাউন্দৰৰঞ্জন মহাৰাষ্ট্ৰৰ নতুন ৰাজ্যপাল ভগৎ সিং কাছৰি आरिफ मोहम्मद खान केरलार नतुन राज्यपाल कालराज मिश्र राजस्थानर नतुन राज्यपाल हिमाचल प्रदेशर राज्यपाल आसिल मिश्र कल्याण सिंहर स्थलाभिषिक्त कालराज मिश्र हिमाचल प्रदेशर नतुन राज्यपाल बंदारू दत्तात्रेय तेलेंगानार नतुन राज्यपाल डॉ तामिलिसाई साउंदररंजन तमिलनाडुर बीजेपी सभापति आसिल डॉ तामिलिसाई साउंदररंजन महाराष्ट्रर नतुन राज्यपाल भगत सिंह कसरी आरिफ मोहम्मद खान केरलार नतुन राज्यपाल টিয়ককাণ্ড উদঙাইছে একাংশৰ নৃশংসতা নাৰ্ছৰ কোলাত থকা দেৱ শিশুক হত্যাৰ বাবে উদ্যত হৈছিল ঘাতকৰ দলটো শিশুটিক হত্যাৰ বাবে ঘাতকৰ দলটোৱে খেদি অহাৰ বাবে চিকিৎসক দেৱেন দত্তক চিকিৎসালয়তে এৰি থৈ পলায়ন কৰিবলৈ বাধ্য হৈছিল নাৰ্ছগৰাকীয়ে लोके इमाने उन्माद হৈছিল যে মোলেও সুসাল লৈছে আৰু মোৰ ছোৱালীজনীলৈও সুসাল লৈছে মোৰ হাতত মই দুখু পাইছো মই ফোন কৰিছিল ঘৰলৈ খবৰ দিবলৈ ফোনটো পেলাই দিছে মোক চিকিৎসকৰ লগতে উন্মাদৰ শিকাৰ হৈছিল চিকিৎসাকৰ্মীও নাৰ্ছকো প্ৰহাৰ কৰিছিল শ্ৰমিকৰ দলে 4 বছৰীয়া শিশুকো হত্যা কৰিবলৈ উদ্যত হৈছিল দলটোৱে ডাক্তৰ দেবেন দত্তক গুৰিয়াই ঘুচিয়াই ভঙা আইনাৰ টুকুৰাৰে পিখাচৰ দলটোৱে আঘাত কৰি থকা সময়তে চিকিৎসালয়খনত উপস্থিত হৈছিল ৰঞ্জুলা হাজৰিকা নামৰ এইগৰাকী নাৰ্ছ কুলাত 4 বছৰীয়া সন্তানক লৈ থকা ৰঞ্জুলাক আক্ৰমণ কৰিবলৈ খেদি আহিছিল এডল শ্ৰমিক আনকি কুলাৰ সন্তানকো হত্যা কৰাৰ হুংকাৰ দিছিল উন্মাদৰ দলটোৱে তাতে আছিল আৰু তেওঁলোকে ইমানে উন্মাদ হৈছিল যে সিহঁতে কৈছে আমাৰ মানুহ মৰিলে তহঁতি ভাল পাইছত তহঁতৰ মানুহ মইলে কি কবি তো সালজনিও মাৰি মেনেকে কৈছে হেক মুহূৰ্তলৈকে মই ডিউটি কৰিছো যেতিয়া মই সালজনিলে সুসা লৈছে তেতিয়া মই পলাই আহিছো কিন্তু সন্তানক হত্যা কৰিবলৈ উদ্যত হোৱাৰ বাবে ডাক্তৰ দেবেন দত্তক চিকিৎসালয়তে এৰি থৈ পলায়ন কৰিবলৈ বাধ্য হৈছিল নাৰ্ছ গৰাকীয়ে টিওক থানাৰ এদল আৰক্ষীৰ সন্মুখতে চলিছিল এই নিৰ্বিচাৰ আক্ৰমণ অসহায় হৈ আৰক্ষীয়ে চাই থাকিল এই বৰ্বৰ ঘটনা দানৱৰ দলটোক নিয়ন্ত্ৰণ কৰিব নোৱাৰা আৰক্ষীৰ ওপৰত খুব উজাৰিছে একাংশই সকলোৰে প্ৰশ্ন কিয় লাঠি চালনাৰ পৰা বিৰত থাকিল আৰক্ষী শূন্যলৈ গুলি চালনা কৰি কিয় ৰুদ্ধ নকৰিলে আক্ৰমণকাৰীক ঘটনাৰ এদিন পাছত 21টা পিখাসক আটক কৰি শ্ৰমিকৰ দলটোৰ হাতত আৰক্ষীও প্ৰহৃত হোৱাৰ অসহায় স্বীকাৰোক্তি দিলে আইন শৃংখলা শাখাৰ মহাপৰিদৰ্শক দীপক কেডিয়াই আৰক্ষী পাইছে পিছত পাইছে যেতে ঘটনা হৈ আছিল আৰু আৰক্ষীক অলপ বাধা দিছে তেতিয়ালৈকে আমি 21 জন ডিটেইন কৰিছো আৰু হ'ব চিকিৎসাধীন অৱস্থাত ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি এদল শ্ৰমিকে ঈশ্বৰ ৰূপী চিকিৎসকক হত্যা কৰা ঘটনাই ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া কেমেৰা পাৰ্সন পূৰ্ণ বিকাশ আৰু জোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত টিয়কৰ পৰা দিগন্ত হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট টিয়কৰ ঘটনাক লৈ আইএমএৰ 24 ঘণ্টিয়া বন্ধৰ আহ্বান 3 ছেপ্টেম্বৰ পুৱা 6 বজাৰ পৰা বন্ধ থাকিব চিকিৎসা সেৱা 4 ছেপ্টেম্বৰ পুৱা 6 বজালৈ বন্ধ থাকিব চিকিৎসা সেৱা বন্ধৰ সময়ছোৱাত খোলা থাকিব জৰুৰীকালীন চিকিৎসা সেৱা আইএমএৰ অসম শাখাই জনাইছে বন্ধৰ এই আহ্বান এনআৰসিক লৈ ৰাজ্য চৰকাৰৰ স্থিতিক কঠোৰ সমালোচনাৰে সৰব ৰাজ্যৰ বিৰোধী দল কংগ্ৰেছ এনআৰসি প্ৰকাশৰ 24 ঘণ্টাৰ পিছতে ৰাজীৱ ভৱনত সংবাদ মেল পাতি চৰকাৰ গালি গালাজ কংগ্ৰেছ নেতৃত্বৰ মুখ্যমন্ত্ৰী সোণোৱালৰ মৌনতাৰ বিপৰীতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিতৰ্কিত মন্তব্যক প্ৰৰোচনামূলক আখ্যা দি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ প্ৰশ্ন হিমন্ত এতিয়া সুপাৰ সিএম নেকি মুখ্যমন্ত্ৰী কোন আমি কাৰ কথা শুনিম হিমন্ত বিশ্ব শৰ্মা সুপাৰ সিএম নেকি প্ৰশ্ন কেবল প্ৰশ্ন বহু প্ৰত্যাশিত এনআৰসি প্ৰকাশৰ 24 ঘণ্টাৰ পিছতেই চৰকাৰলৈ উদ্দেশ্যি এনে বহু প্ৰশ্ন বিৰোধী কংগ্ৰেছৰ ৰাজীৱ ভৱনত সংবাদ মেল ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বৰ এনআৰসিক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিতৰ্কিত মন্তব্যৰ বিপৰীতে মুখ্যমন্ত্ৰী সোণোৱালৰ মৌনতাক সমালোচনা কৰি প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর প্রশ্ন বিশ্বত এই এনে ধরনের বক্তৃতা দিয়ার অধিকার কত পালে সুপার প্রাইম চিফ মিনিস্টার নেই আমি এটা সর্বান্ত সোণোৱালৰ কথার উপর গুরুত্ব দিম নে হেমন্ত বিশ্ব শর্মার উপর গুরুত্ব দিম এই অথরিটি হেমন্ত শর্মাক আজি কোনে দিলে না দিল্লির পৰা দিলে অমিত শাহে না প্রধানমন্ত্রীয়ে দিলে হেমন্ত বিশ্ব শর্মাক গুরুত্ব নিদিয়াই ভাল কোনদিনা কার কথা কয় কাক মারে কাক পূজা কৰে সেৱা কৰে তেওঁহে জানে ভগৱানও জানে জানে মোৰ সন্দেহ প্ৰশ্ন তুলিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰায়ো এনআৰসিক জাতীয় দলৰ আখ্যা দিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰীৰ এনে দাবীৰ বিপৰীতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে নস্যাৎ কৰিছে এনআৰসিখন ৰিপুন বৰাৰ প্ৰশ্ন 31 আগষ্টৰ দিনটোক সেমি-ফাইনাল আখ্যা দি কি বুজাব বিচাৰিছে হিমন্ত বিশ্বই তেওঁ কৈছে যে এনআৰসি শিৱ ভক্ত ৰাম ভক্ত লক্ষী ভক্ত হনুমান ভক্ত গংগা ভক্ত বিষ্ণু ভক্ত এই সকলৰহে নাম থাকিব আমি আজি প্ৰশ্ন কৰিব খোজো হিমন্ত বিশ্বক যে ভাৰতবৰ্ষত কি যিশুক যিসকলে মানে সেইসকলৰ নাম থাকিব নালাগে নেকি সেইসকল ভাৰতীয় নহয় নেকি যিসকলে বুদ্ধদেৱক মানে বুদ্ধিষ্ট সেইসকল ভাৰতীয় নহয় নেকি যিসকলে ইছলাম ধৰ্মৰ লোক হজৰতক মানে সেইসকল ভাৰতীয় নহয় নেকি সেইসকলৰ নাম তাৰমানে সেইসকলৰ নাম আহিব নালাগে এনআৰসিত নাম নহা ভাৰতীয় নাগৰিকক আইনী সাহায্য দিবলৈ সাজু হৈছে কংগ্ৰেছ কংগ্ৰেছ অধ্যক্ষ সোনিয়া গান্ধীয়ে নিৰ্দেশ দিছে প্ৰকৃত ভাৰতীয়ক আইনী সাহায্য প্ৰদান কৰিবলৈ কিন্তু কিহৰ ভিত্তিত বিদেশী ন্যায়াধীকৰণত আবেদন কৰিব এনআৰসিত নাম নহাসকলে কোন তাৰিখৰ পৰা গণনা হ'ব 120 দিনৰ সময়সীমা প্ৰশ্ন ৰিপুন বৰাৰ এই 120 দিনটো কৰ পৰা কাউণ্ট হ'ব এতিয়া হেগ হৈ আছে ফ্ৰম দি ডেট অফ পাব্লিকেশ্যন যদি ফ্ৰম দি ডেট অফ পাব্লিকেশ্যন হয় কালি অহা কালিৰ পৰা 100 দিনৰ ভিতৰত কিন্তু যদি তেওঁলোকে সাৰ্টিফাইড কপিয়ে নাপায় যদি স্পিকিং অৰ্ডাৰটো কপিয়ে নাপায় এমাহৰ পিছত পায় তেতিয়াহলে তেওঁলোকৰ 30 দিন অথলে যাব গৰিকে সেই কাৰণে আমি কৈছো গৱৰ্ণমেণ্টে এটো ক্লিয়াৰ কৰিব লাগে আৰু আমাৰ পিনৰ পৰা আমি পৰামৰ্শ দিছো যেহেতু 19 লাখ মানুহে একেদিনাই স্পিকিং অৰ্ডাৰ নাপায় হেতু আমিও জানো গৰিকে গৱৰ্ণমেণ্টে এনেকুৱা এটা ব্যৱস্থা কৰিব লাগে এই 120 দিনটো কাউন্ট কৰিব লাগে from the day of receipt of the speaking order. NRC লৈ ধৰ্মীয় মেৰুকৰণ কৰিছে মন্ত্ৰী হিমন্তই ভাৰতীয় নাগৰিকক বিদেশী বুলি কৈ অপমান কৰিছে গৃহমন্ত্ৰী অমিত শাহেও এই অভিযোগৰ এই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাৰ দাবী ক্ষমা খুজক অমিত শাহে আমি অমিত শাহ ডাঙৰীয়াক প্ৰশ্ন কৰিব খুজো যে আপুনি গোটেই দেশবাসীৰ ওচৰত ক্ষমা খুজিব লাগে অমিত শাহে বিজেপিৰ সভাপতি আৰু বৰ্তমান ইউনিয়ন হোম মিনিষ্টাৰে দেশবাসীৰ ওচৰত ক্ষমা খুজিব লাগে এই কাৰণে তেওঁ যে 41 লাখ মানুহক তেওঁ যে ঘুষপেটিয়া বুলি কৈছিল আজি তাৰে 22 লাখ মানুহ এই 19 লাখটো পিছত সিদ্ধান্ত হ'ব কিন্তু 22 লাখ মানুহ সেইখিনি মানুহৰ ভিতৰত আজি ভাৰতীয় নাগৰিক বুলি তেওঁৰ মেচিনাৰীয়ে স্বীকৃতি দিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মেচিনাৰীয়ে স্বীকৃতি দিছে এইবিলাক তেওঁলোকে কৈছে আমিতো নাই কৰা আমিতো এনআৰচি নাই কৰা এতিয়া মুঠতে হৰপ কংগ্ৰেছ কংগ্ৰেছৰ অভিযোগ বিজেপিৰ বাবে নহল এখন শুদ্ধ এনআৰসি কিন্তু এনআৰসি কৰাৰ নামত কি কৰিছিল কংগ্ৰেছে অকনমান হৰি সাবনে তৰুণ গগৈকে ধৰি কংগ্ৰেছৰ নেতৃত্বই কেমেৰা পাৰ্সন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট ডিমৌ নদীত মাছৰ উজান হাতেৰে মাছ ধৰি বস্তা ভৰাই ঘৰলৈ নিব পৰাকৈ মাছ উলাইছে ডিমৌ নদীত মাছৰ উজানৰ খবৰ পাই ডিমৌ নদীলৈ ঢপলি আহিল বহু অঞ্চলৰ ৰাইজ কোনোবাই পিন্ধি থকা চুলা অথবা গেঞ্জিটোকে খুলি মাছ ভৰাইছে আন কোনোবাই আকৌ বস্তাত ভৰাইছে মাছ এই প্ৰতিবেদন আগবঢ়াইছো আৰু চিটি 18 ৰ পৰা মই হিমাশ্ৰী বিদায় লৈছো নমস্কাৰ মাছ ধৰাৰ ফূৰ্তি ইৰিলিয়াই হুহুৰিয়াই মাছ ধৰিছে এজাক মানুহে কোনোবা এজনৰ হাততহে জাল বাকি সবৰে হাত খালি খালি হাতেৰে খেপিয়াই খেপিয়াই ধৰিছে মাছ কোনোবাই বস্তাত ভৰাইছে কোনোবাই গেঞ্জিটোকে খুলি এফালে গাঁঠি এটা দি মাছ ভৰাইছে যেই যেনেকৈ পাৰে মাছ ধৰিছে থবলৈ একো নথকা জনে দাঁতেৰে কামুৰি ধৰিছে মাছ আকৌ ব্যস্ত হৈ পৰিছে মাছ ধৰাত নহবনো কিয় মাছ ধৰা জনেহে জানে মাছ ধৰাৰ ফূৰ্তি কি ডিমৌ নৈত মাছ ওলাইছে খবৰটো ওলাবলৈহে পালে মানুহে গিজ গিজাই পৰিল ডিমৌৰ শুকান পুখুৰী মাছ পাইছো আজি ডিমৌ নৈত খুব উজাইছে মাছ মই গম পালো ডিমৌ চালি লৰা আনিবলৈ যাওঁতে তাৰপিছত আহি দেখিছো যে উৱা মাছ ধেই নামি দিলো আৰু ভাগে পেনে চুলাই নামি দিলো আনিবলৈ একো নাই গেঞ্জিটোকে খুলি লৈ আৰু দুটামান ভৰাই ললো ইয়াতে খাম আৰু কেৱল নৈতে নহয় মাছ ধৰা চাবলৈ শুকান পুখুৰীৰ ডিমৌ নৈৰ পাৰত গোট খালে বহু লোক গোটালে পাৰলৈ দলিয়াই দিয়া মাছ বহুতে বহুত ধৰিলে কাৰোবাৰ বস্তা ভৰ্তি হ'ল কোনোবাই ধৰিলে 10-12 কেজি মাছ মানুহে পাইছে বহুত বহুত পাইছে মই দেখিছো বস্তালৈকে ধৰিছে আগত মই ধৰা নাই আগতো আহে মই এবাৰহে ধৰিছো ফাৰ্ষ্ট ডিমৌ নৈত উঠা মাছৰ উজানে ভালকৈ তৃপ্তি দিলে শুকান পুখুৰীবাসী ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া নিউজ 18 অসম নৰ্থ ইষ্ট